ভাল লাগিছে এটা নর্থ ইষ্টক বা উত্তৰ পূৰ্বক গোটেই ভাৰতৰ সৈতে যোগাযোগ কৰাত এখন দ্ৰুতগামী ট্ৰেইন। কমফৰ্টেবল হয় আৰু মানে ইমান প্ৰব্লেমছ ক্ৰিয়েট নহয়, লাগেজবোৰ ভালকৈ ধুব পাৰিছোঁ, নীট এণ্ড ক্লিন হয়। আশা কৰোঁ যে আমাৰ চিটিজেনছবিলাকে এনেকৈ ধুনীয়াকৈ এইটো মেইনটেইন কৰি ৰাখে, লেতেৰা নকৰে আৰু আমিও ডেভেলপ হ'ব পাৰিম। আৰু ডাঙৰ কথাটো হৈছে এখন ইণ্ডিজিনিয়াছলি মেড ট্ৰেইন, ভাৰতৰ প্ৰথম মানে ইয়াৰ টেকন'লজি ইউজ কৰি, আমাৰ টেকন'লজি ইউজ কৰি বনোৱা ট্ৰেইন। গতিকে এইটো এটা গৌৰৱৰ বিষয় আৰু এইটো সম্ভৱ হৈছে মই ভাবোঁ যে বৰ্তমানৰ চৰকাৰৰ কাৰণে। আত্মনিৰ্ভৰ ভাৰত বা মেক ইন ইণ্ডিয়া কনচেপ্ট কৰিছিলে তাৰ বেচিছৰ ওপৰতে নিৰ্ভৰ কৰি আজি আমি এই দিনটো মানে চাবলৈ সক্ষম হৈছো। বিৰাট ভাল লাগিছে, এটা গৌৰৱময় ক্ষণ। মই মোৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীখিনিক লৈ আহিছো, তেওঁলোকৰ মানে বিভিন্ন ধৰণৰ কম্পিটিশ্যন হৈছিলে, প্ৰতিযোগিতাৰ ভিত্তিত তেওঁলোকে যোগ্যতা অনুসৰি আজি আমাৰ লগত ইয়াত বহিছে। যথেষ্ট ভাল লাগিছে কাৰণ ইমান ডাঙৰ এটা অপৰচুনিটি পাইছো এজ এ ষ্টুডেণ্ট আৰু ভাল লাগিছে আৰু ইমান ডাঙৰ এখন লাক্সাৰী ট্ৰেইনত, লাইক ইমান সুবিধা থকা ট্ৰেইন এখনত যিহেতু যাবলৈ পাইছো, বিৰাট ভাল লাগিছে। আমি এটা অপৰচুনিটি পাইছো, ইটছ আ ভেৰি বিগ থিং ফৰ আছ। আৰু লাগিছে ট্ৰেইনখন, ট্ৰেইনখন ইয়াৰ লাক্সাৰিয়াছ হয় আৰু ভাল হয়, ভালেই লাগিছে। চবতকৈ বেছি ভাল কথা হ'ল এইটো মেড ইন ইণ্ডিয়া হয়, চব আমাৰ ইণ্ডিয়াৰ বস্তুৱে হয়। চ' আৰু এজ এ ইণ্ডিয়ান অলছ' এইটো বহুত প্ৰাউডফুল মোমেণ্ট হয় যে কি আমাৰ ইণ্ডিয়ান চিটি ডেভেলপড হৈ আছে, ইমান ধুনীয়া ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিবলৈ পাইছে, আমাৰ প্ৰাইম মিনিষ্টাৰে ইমান ধুনীয়াকৈ ইনাগুৰেশ্যন কৰিছে। চ' এইটো বহুত ভাল হয় আৰু মানে আমাৰ যোৱাৰ হেৰিটো যিখিনি প্ৰব্লেমছ আছিলে সেইখিনিও কনভিনিয়েণ্ট হৈ গ'ল, ইজি হৈ গ'ল।